ব্রয়লারৰ মূল্য বৃদ্ধিৰ আঁৰত সিন্ডিকেট ধুবুৰী জিলাৰ গুলুকগঞ্জ থানা এলেকাৰ এগৰাকী ৰহস্যময় মহিলাৰ নেতৃত্বত চলিছে ব্রয়লারৰ সিন্ডিকেট গুৱাহাটীত পাহৰ পাতি ৰাজ্যজুৰি বৃহৎ সিন্ডিকেটৰ নেটৱৰ্ক গঢ়ি তুলিছে লেডি ডনে লেডি ডনৰ ৰূপত কোন এই মহিলা এতিয়াও আৰক্ষীয়ে গুৰিগোষ্ঠী উদ্ধাৰ কৰিব পৰা নাই লেডি ডনৰ কিন্তু আৰক্ষীয়ে সন্ধান নাপালেও লেডি ডনে চলাই আছে বহিৰাজ্যৰ ব্রয়লাৰৰ পেহা প্ৰতি নিশাই অসম বংগ সীমান্তৰে অসমত প্ৰৱেশ কৰে শ শ ব্রয়লাৰ ভৰ্তি বাহন নিশ্চিতভাৱে এই কথা সকলোৱে জানে যদিও অজ্ঞাত কাৰণত আৰক্ষীয়ে লোৱা নাই কোনো পদক্ষেপ তাৰেই সুযোগ লৈছে লেডি ডনে প্ৰতিখন ব্রয়লাৰ কঢ়িওৱা বাহনৰ পৰা পঁচিশৰ পৰা চল্লিশ হাজাৰ টকালৈ ব্রয়লাৰৰ অবৈধ সৰবৰাহ চলাই আছে লেডি ডনে এনেদৰে এৰাতিতে কোটি কোটি টকা সংগ্ৰহ কৰে ৰহস্যময়ীয়ে তাকে কৰিবলৈ যাওঁতে লেডি ডনে মেনেজ কৰিব লাগে প্ৰতিখন থানা আৰক্ষী চকী আৰু পশুপালন বিভাগৰ বিষয়া তথা চিকিৎসকক কোনো সুৰুঙা নৰখাকৈ কাম সমাধা কৰে লেডি ডনে তাকে কৰিবলৈ নিয়োজিত আছে শ শ দালাল লেডি ডনৰ আঙুলিৰ ধাৰত দালাল চক্ৰই নিতৌ নতুন নতুন পথ ব্যৱহাৰ কৰি অবৈধভাৱে সৰবৰাহ কৰিছে ব্রয়লাৰ মুৰ্গী কেতিয়াবা যদি নৈ পথাৰে আন কেতিয়াবা নৈশ বাছত চলিছে অবৈধ সৰবৰাহ অসম বংগ সীমান্তৰ খেৰবাৰী ভামনডাঙা জাপোচাবাৰী কালডুবা আগমনীৰ লগতে কোকৰাঝাৰ জিলাৰ শ্ৰীৰামপুৰ তামাৰহাটৰ মাজৰেও পশ্চিমবংগৰ পৰা অসমলৈ আহি আছে নিষিদ্ধ ব্রয়লাৰ এতিয়া প্ৰশ্ন হয় কেতিয়া বন্ধ হ'ব লেডি ডনৰ চিণ্ডিকেট নে চৰকাৰী নিষেধাজ্ঞাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰি ৰাইজক হাৰাশাস্তি কৰি চলি থাকিব মূল্য বৃদ্ধিৰ নাটক ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট